নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ। লোকসভা নিৰ্বাচনত জয়ী হোৱাৰ পিছত কেৰালাৰ ৱায়নাৰ সমষ্টিত প্ৰথমবাৰৰ বাবে উপস্থিত হৈছে ৰাহুল গান্ধী। ৱায়নাডত উপস্থিত হোৱাৰ পিছতে ৰাহুল গান্ধীক উষ্ম আদৰণি কংগ্ৰেছ কৰ্মীসকলৰ বিশাল ৰেলীৰে ৱায়নাৰ ৰাহুল গান্ধীক উষ্ম আদৰণি। উল্লেখ যে এইবাৰ লোকসভা নিৰ্বাচনৰ ৱায়নাড সমষ্টিৰ লগতে ৰায়বেৰেলী সমষ্টিৰ পৰা জয়ী হৈছে ৰাহুল গান্ধী। উচ্চ শিক্ষাত আগ্ৰহী ছাত্ৰ ছাত্ৰীৰ বাবে সুখবৰ। বিশ্ববিদ্যালয়ত বছৰত দুবাৰকৈ নামভৰ্তি কৰিব পাৰিব শিক্ষাৰ্থীয়ে। জানুৱাৰী ফেব্ৰুৱাৰী অথবা জুলাই আগষ্টতো কৰিব পাৰিব নামভৰ্তি। বিশ্ববিদ্যালয় অনুদান আয়োগে অনুমোদন জনাইছে এই ব্যৱস্থাত। 2024-25 শিক্ষাবৰ্ষৰ পৰা আৰম্ভ হ'ব এই নতুন পদ্ধতি। বিশ্ববিদ্যালয় শৈক্ষিক আন্তঃগাঁথনিৰ সাপেক্ষে ল'ব এই সিদ্ধান্ত। বিদেশৰ বিশ্ববিদ্যালয়সমূহৰ অনুকৰণত অনুমোদন UGCৰ। ছাত্ৰ ছাত্ৰীসকলৰ বাবে মঙলবাৰে এই বিশেষ ঘোষণা কৰে বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ এম জগদীশ কুমাৰ। 24 জুনৰ পৰা অষ্টাদশ লোকসভাৰ প্ৰথম অধিৱেশন। 24 জুনৰ পৰা 7 জিলালৈ হ'ব লোকসভা অধিৱেশন আৰু এই অধিৱেশনতে লোকসভাৰ নিৰ্বাচিত সাংসদসকলৰ হ'ব শপত গ্ৰহণ। লোকসভা অধ্যক্ষ নিৰ্বাচনো হ'ব লোকসভাৰ প্ৰথম অধিৱেশনতে। ৰাষ্ট্ৰপতিক সম্বোধন আৰু আলোচনাৰে অধিৱেশন আৰম্ভ হ'ব। 27 জুনৰ পৰা 3 জুলাইলৈ ৰাজ্যসভাৰ 264 সংখ্যক অধিৱেশন। চতুৰ্থবাৰলৈ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰীৰূপে বুধবাৰে শপত ল'লে TDP প্ৰধান এন চন্দ্ৰবাবু নাইডুৱে। বিজয়ৱাড়াৰ মেধা IIT পাৰ্কত 11:30 বজাত অনুষ্ঠিত হয় চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠান। চন্দ্ৰবাবু নাইডুৰ লগতে কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে কেইবাগৰাকীও বিধায়কে। চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, জে পি নাড্ডাৰ লগতে কেইবাগৰাকীও কেবিনেট মন্ত্ৰী আৰু কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী। মঙলবাৰে নিশাই বিজয়ৱাড়াত উপস্থিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু জে পি নাড্ডা। অন্ধ্ৰপ্ৰদেশত TDP, BJP আৰু জনসেনা পাৰ্টীৰ মিত্ৰজোঁটে নতুন চৰকাৰ গঠন কৰিব। এন চন্দ্ৰবাবু নাইডুৱে মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকী মন্ত্ৰীয়ে ল'লে শপত। বিশেষ সূত্ৰৰ তথ্য অনুসৰি জনসেনা পাৰ্টীৰ সভাপতি পৱন কল্যাণ হ'ব পাৰে অন্ধ্ৰপ্ৰদেশৰ উপ মুখ্যমন্ত্ৰী। অন্ধ্ৰপ্ৰদেশ বিধানসভাত NDA নেতা নিৰ্বাচন কৰে TDPৰ ৰাষ্ট্ৰীয় সভাপতি চন্দ্ৰবাবু নাইডুক। মিত্ৰজোঁট BJP আৰু জনসেনা পাৰ্টীৰ 5ৰ পৰা 6 জনে পাব পাৰে কেবিনেট মন্ত্ৰিত্ব। 175 আসন বিশিষ্ট অন্ধ্ৰপ্ৰদেশ বিধানসভাত আছে মুখ্যমন্ত্ৰীসহ 26 গৰাকী কেবিনেট মন্ত্ৰীৰ পদ। অন্ধ্ৰপ্ৰদেশৰ লগতে বুধবাৰে উৰিষ্যা চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠান। মুখ্যমন্ত্ৰীৰূপে শপত ল'ব 4বাৰৰ বিজেপি বিধায়ক মোহন চৰণ মাঝিয়ে। কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে ঘোষণা কৰিলে উৰিষ্যাৰ নতুন মুখ্যমন্ত্ৰীৰ নাম। উৰিষ্যাত থাকিব 2গৰাকী উপ মুখ্যমন্ত্ৰী। উৰিষ্যাৰ উপ মুখ্যমন্ত্ৰী হ'ব KV সিংদেউ আৰু প্ৰভাতী পাৰিদা। মুখ্যমন্ত্ৰীৰূপে মোহন চৰণ মাঝিৰ লগতে শপত ল'ব 2 উপ মুখ্যমন্ত্ৰীয়ে। বিজু জনতা দলৰ দীঘলীয়া ৰাজত্বৰ অৱসান ঘটে প্ৰথমবাৰৰ বাবে উৰিষ্যাত চৰকাৰ গঠন কৰিছে BJPয়ে। আজিৰ এই শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ শপত গ্ৰহণত অংশগ্ৰহণ কৰাৰ পিছতে উৰিষ্যা চৰকাৰৰ শপত গ্ৰহণত ভাগ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে। শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ পূৰ্বে ভূৱনেশ্বৰত প্ৰধানমন্ত্ৰীয়ে মেগা ৰোড শ্ব'ত অংশগ্ৰহণ কৰাৰো সম্ভাৱনা আছে। যোৰহাটৰ নিমাতি বৰালি ফাকুৱা দলৰ সমীপত অঘটন। বন বিভাগৰ গাফিলতিত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে এজন যুৱকৰ। বন বিভাগৰ এটা ভৱনৰ নিৰ্মাণৰ কামত জড়িত হৈ থকা যুৱকজন উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰত লাগি মৃত্যু হয়। 11,000 কিলোভল্টৰ উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলতে অতি বিপদজনকভাৱে যোৰহাটৰ বন বিভাগে নিৰ্মাণ কৰিছে এটা দুমহলীয়া কাৰ্যালয় আৰু এই কাৰ্যালয়টোৰ নিৰ্মাণৰ কামত ৰাজমিস্ত্ৰী হিচাপে কাম কৰিছিল বালিগাঁও নপমুৱা গাঁৱৰ নৱজ্যোতি বৰাই। News18ৰ ধাৰাবাহিক বাতৰিৰ ফলত পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিক লৈ সৰব হ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এতিয়াৰ পৰা মন গ'লে অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি কৰিব নোৱাৰিব ব্যৱসায়ী। মূল্যবৃদ্ধি ৰোধ কৰাৰ বাবে জিলাই জিলাই টাস্ক ফৰ্চ গঠনৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। মূল্যবৃদ্ধি ৰোধ কৰাৰ বাবে সক্ৰিয় হৈ থাকিব এই টাস্ক ফৰ্চ। সামগ্ৰী অধিক মূল্য হোৱা ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱস্থা ল'ব টাস্ক ফৰ্চে। অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণ সামগ্ৰীলৈ হুৰা হুৰে বাঢ়িছে দাম। তিলবাৰী থানাৰ সন্মুখত শতাধিক পুৰুষ মহিলা উত্তাল প্ৰতিবাদ। থানাৰ সন্মুখতে আৰক্ষী বিষয়াক ঘেৰি ধৰি বিভিন্ন প্ৰশ্নৰে থকা সৰকা কৰে উত্তেজিত ৰাইজে। ড্ৰাগছৰ প্ৰচলন বন্ধ কৰাত ব্যৰ্থ হোৱাৰ অভিযোগ তুলি তিলবাৰী থানা ঘেৰাও কৰে ৰাইজে। উল্লেখ যে অঞ্চলটোত দীৰ্ঘদিন ধৰি বৃদ্ধি পাইছে অবৈধ ড্ৰাগছৰ প্ৰচলন। উল্লেখ যে দুদিন পূৰ্বে বিজুলীবন নতুন মাইথং গাঁৱৰ পুৰুষ মহিলাই ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই দুটাকৈ ড্ৰাগছ বিৰোধী খেদি কৰায়ত্ব কৰে। আৰক্ষী থানাত চমজাই দিছিল কিন্তু আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ। শ পুৰুষ মহিলা একত্ৰিত হৈ পদুম পথাৰত থকা ছবি দেউৰীৰ বাসগৃহত অভিযান চলাইছিল কিন্তু ৰাইজৰ অভিযানৰ সম্ভেদ লাভ কৰি ছবি দেউৰীয়ে পলায়ন কৰে আৰু ইয়াৰ পিছতে উত্তেজিত লোকসকলে থানা ঘেৰাও কৰিবৰ বাবে ফিলবাৰী আৰক্ষী থানাত উপস্থিত হৈ প্ৰতিবাদ সাব্যস্ত কৰে।
চৰাইদেউ জিলাৰ মথুৰাপুৰ থানাৰ অন্তৰ্গত উদয়পুৰত এগৰাকী মহিলাই স্বামীক হত্যা কৰি পৰৱৰ্তী সময়ত আত্মহনন কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। স্থানীয় ৰাইজে দুৰ্গেশ্বৰী ঘাটুৱাৰ নামৰ মহিলাগৰাকীক ঘৰত চিপ লৈ ওলমি থকা অৱস্থাত প্ৰত্যক্ষ কৰে। পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে মৃত মহিলাগৰাকীৰ স্বামী জৰিয়া সিং ঘাটুৱাৰৰ ঘৰৰ ভিতৰতে ডিঙিত ঘপিয়াই হত্যা কৰাৰ অৱস্থাত উদ্ধাৰ কৰে। পাছত এই বিষয়ে স্থানীয় মথুৰাপুৰ আৰক্ষীক অৱগত কৰোৱাত আৰক্ষীয়ে দণ্ডাধীশৰ উপস্থিতিত দুয়োটা মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। ব্ৰহ্মপুৰৰ এক নং ঘুগৰ গাঁৱৰ ঝাৰণিত বন্যহস্তী মুক্ত বিচৰণ কৃষি কাৰ্য আৰম্ভ কৰিবলৈ লোৱা প্ৰাক মুহূৰ্তত হাতীজাকৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে ৰাইজ। বন বিভাগক শীঘ্ৰেই ঝাৰণিখনৰ পৰা হাতীজাকটো খেদি পঠিয়াবলৈ আহ্বান জনাইছে কৃষকে। তেজপুৰৰ গাৰোৱানপট্টিত বিধ্বংসী অগ্নিকাণ্ড। মঙলবাৰে নিশা গাৰোৱানপট্টিৰ কমলা প্ৰেছত অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হয় প্ৰেছটোৰ কাষতে থকা এখন ৰেষ্টুৰেণ্ট। ভয়ংকৰ অগ্নিকাণ্ডটোত কেইবা লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত হয়। বাংলাদেশী যুৱতীক অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাই বিয়া পাতি ৰঙাঘৰৰ আলহী হ'ল মুৰঝাৰৰ যুৱক। যুৱতীগৰাকী ভাৰতীয় নথি পত্ৰ সকলো ভুৱাকৈ প্ৰস্তুত কৰিছিল আব্দুল বাতেন চৌধুৰী নামৰ যুৱকজনে। পৰৱৰ্তী সময়ত যুৱতীগৰাকীক নিজ ঘৰতে আবদ্ধ কৰি নিৰ্যাতন চলাইছিল যুৱকজনে। বিগত 5 মাহ ধৰি পলাতক হৈ আছিল যুৱকজন। সোমবাৰে মোৰাজাৰ আৰক্ষী অভিযান চলাই আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে যুৱকজনক। উল্লেখ্য যে বাংলাদেশী যুৱতীগৰাকীক ছৌদি আৰৱত বিয়া পাতিছিল আব্দুল বাতেনে। 2020 চনত বাংলাদেশৰ পৰা আগৰতলা হৈ অবৈধভাৱে আব্দুল বাতেনৰ সহযোগত ভাৰতত প্ৰৱেশ কৰিছিল বাংলাদেশী যুৱতীগৰাকীয়ে। ভুক্তভোগী যুৱতীগৰাকী বাংলাদেশৰ চাঁদপুৰৰ জিলাৰ হাইমছৰ বাসিন্দা। লকডাউনৰ সময়তে যুৱতীগৰাকীৰ ভুৱা নাম লৈ ভাৰতীয় ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড, পেন কাৰ্ড, স্কুল চাৰ্টিফিকেট, বেংক পাছবুক সকলো প্ৰস্তুত কৰিছিল। বিগত ছমাহে মেৰামতি নহ'ল বানে বিধ্বস্ত কৰা তামোলপুৰৰ দলংপাৰ ৰামেচুবুৰী সংযোগী পথৰ মটঙা নদীত থকা পকী দলং। দলং মেৰামতি বিভাগীয় কৰ্তৃপক্ষ আৰু জনপ্ৰতিনিধিয়ে গুৰুত্ব নিদিয়াত অৱশেষত স্থানীয় ৰাইজে শ্ৰমদান কৰি সাজিলে বাঁহৰ দলং। দলংখন শীঘ্ৰে নিৰ্মাণ কৰিবলৈ চৰকাৰক দাবী স্থানীয় ৰাইজৰ। মঙলদৈ, মাজিকুচি আৰু পাথৰীঘাট, খৈৰাবাৰী, গড়কপ্তানি পথ দুটাই উদঙাইছে অসম চৰকাৰৰ উন্নয়নৰ প্ৰকৃত ছবিখন। বিগত 2 বছৰে মেৰামতি নকৰাৰ বাবে যাতায়াতৰ বাবে অনুপযোগী হৈ পৰিছে পথ দুটা। পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ ঘাট, যাৰ ফলত জমৰ যাতনা ভুগিছে এতিয়া সাধাৰণ ৰাইজে। হাজোৰ দীঘল বালিত দানত উঠি অহা এটি হাতী পোৱালীয়ে জনাঞ্চলত চলাইছে সন্ত্ৰাস। জাকৰ পৰা বিচ্ছিন্ন হৈ থকা হাতী পোৱালীটোৱে দিন দুপৰতে অথবা সন্ধিয়া হ'লে বাসগৃহ সোমাই চলাই তাণ্ডৱ। মানুহক দেখিবলৈ আক্ৰমণ কৰিবলৈ উদ্যত হয় হাতী পোৱালীটোৱে আৰু এতিয়া আতংকিত হৈ পৰিছে গাঁওবাসী। পুনৰ মানুহৰ দেহলৈ বাৰ্ড ফ্লুৰ সংক্ৰমণ। পশ্চিমবংগৰ এটি 4 বছৰীয়া শিশুৰ দেহত ধৰা পৰিছে বাৰ্ড ফ্লু। 2019ৰ পাছত মানুহৰ দেহলৈ বাৰ্ড ফ্লুৰ সংক্ৰমণৰ এয়া হৈছে দ্বিতীয়টো ঘটনা। বিশ্ব স্বাস্থ্য সংস্থাই নিশ্চিত কৰিছে এই তথ্য। অসম অৰুণাচল সীমান্তৱৰ্তী বৰডুমাচাত ড্ৰাগছ বিৰোধী অভিযান। বৰডুমাচাৰ 2 নং মহৰ গাঁৱৰ দিলেশ্বৰ মৰাণৰ বাসগৃহত চলোৱা অভিযানত জব্দ হৈছে ব্ৰাউন চুগাৰ। অভিযানত ব্ৰাউন চুগাৰৰ লগতে আটক হৈছে দিলেশ্বৰ মৰাণৰ পত্নী। ডুমডুমাৰ সমীপৰ নাহৰণীতো চলিছে ড্ৰাগছ বিৰোধী অভিযান। অভিযানত জব্দ হৈছে 6টা ড্ৰাগছৰ পেকেট। জব্দ কৰা ড্ৰাগছখিনি বজাৰ মূল্য লক্ষাধিক টকা। অভিযানত আৰক্ষীয়ে আটক কৰিছে ডুমডুমাৰ সমীপৰ বৰহা পাজনৰ দীপক সোণোৱাল নামৰ ড্ৰাগছ পেডলাৰক। কাকপথাৰ বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবে সংঘটিত হৈছে ভয়ংকৰ অঘটন। বিদ্যুৎ বিভাগৰ তাঁৰ ছিঙি ভস্মীভূত হৈছে ৰঞ্জন নেওক নামৰ ব্যক্তিজনৰ বাসগৃহ। নিশা প্ৰায় 1 বজাত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী। অগ্নিকাণ্ডত প্ৰথমে প্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটোৰ সদস্যসকল। জ্বলি ভস্মীভূত হৈছে 3গৰাকীকৈ ছাত্ৰী, কিতাপ পত্ৰৰ লগতে মূল্যৱান নথি পত্ৰ। বাসগৃহ নিৰ্মাণ ক্ষতিপূৰণৰ দাবী ভুক্তভোগী পৰিয়ালৰ। কাইলৈ অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ শপতগ্ৰহণ অনুষ্ঠান। 2 জুনতে ফলাফল ঘোষণাৰ 10 দিন পিছত কাইলৈ ইটানগৰত শপতগ্ৰহণ অনুষ্ঠান। বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও কেবিনেট মন্ত্ৰীয়ে শপতগ্ৰহণ কৰিবলগীয়া অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। বৰপেটা ৰোডৰ খৈৰাবাৰীৰ বালি ভিতাত শোকাবহ ঘটনা। পুখুৰীত পৰি 1.5 বছৰীয়া শিশুৰ হলিৰ সমাধি হৈছে। খেলি থকা অৱস্থাতে পুখুৰীত পৰি মৃত্যু হয় ৰোমান হক নামৰ 1.5 বছৰীয়া শিশুটি। শিশুটিৰ মৃত্যুত অঞ্চলজুৰি শোক। সন্ত্ৰাসবাদীক উচিত প্ৰত্যুত্তৰ ভাৰতীয় সেনাৰ। জম্মু কাশ্মীৰত সেনাৰ এনকাউণ্টাৰ। সেনাৰ লগতে নিৰাপত্তাৰক্ষীৰ গুলীত নিহত হৈছে এটা কুখ্যাত সন্ত্ৰাসবাদী। হীৰানগৰ ছেক্টৰৰ চাইদা চুখলত সংঘটিত হৈছে এনকাউণ্টাৰ। ঘটনাৰ পিছৰ পৰা ঘটনাস্থলীৰ পৰা পলায়ন কৰে আন সন্ত্ৰাসবাদী। নিশাৰে পৰা সেনা আৰু নিৰাপত্তাৰক্ষীয়ে ঘেৰি অঞ্চলত চলাইছে অভিযান। ঘটনাস্থলীৰ পৰা পলাই যোৱা সন্ত্ৰাসবাদী সন্ধানত সেনাই অব্যাহত ৰাখিছে অভিযান। স্থানীয় লোকৰ তথ্য অনুসৰি অঞ্চলটোত 7 সন্ত্ৰাসবাদীয়ে প্ৰৱেশ কৰিছিল। বৰ্বৰ আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছিল দি ৰেজিষ্টেন্স ফ্ৰণ্ট চমুকৈ TRF নামৰ কুখ্যাত সন্ত্ৰাসবাদী সংগঠনে। পাকিস্তান মদতপুষ্ট সংগঠনটোৱে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰাৰ পিছত এতিয়া মচি পেলাইছিল ছ'চিয়েল মিডিয়াৰ পষ্ট। গোলাঘাটত পথ বহলীকৰণৰ নামত পথৰ কাষত থকা গছ কটাক লৈ এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে। শ্ৰেণীকোঠা এৰি ৰাজপথত ছাত্ৰ ছাত্ৰীয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ।
গোলাঘাট সরকারি বেজবরুয়া উচ্চতর মাধ্যমিক বিদ্যালয়ের ছাত্র ছাত্রী করেছে প্রতিবাদ গোলাঘাট সরকারি বেজবরুয়া স্কুলের সমীপের প্রায় একটা পথ বহলীকরণের নলা নির্মাণের কেবাজোপাও এশ বছর পুরনি গছ কটাক সৃষ্টি হয়েছে ব্যাপক প্রতিক্রিয়া ফলত বিদ্যালয়খনের কেবাজোপা গছ লোক নির্মাণ বিভাগে কাটবলে লওয়া উৎক্ষোভিত হয়ে পড়ে ছাত্র ছাত্রীসল আর প্রতিবাদ সাব্যস্ত করেছে দক্ষিণ কামরূপর কুকুরমারার কলহি নদীর মৃত অবস্থা উদ্ধার হয়েছে এটি শিশু কুকুরমারার দলঙর কাষত মৃত শিশুটো প্রত্যক্ষ করে স্থানীয় রাইজে রাইজে বন বিভাগক খবর দিয়াত বন বিভাগের লোক উপস্থিত হয় নদীর মৃত শিশুটো উদ্ধার করে জানিপরা মতে শিশুটির মৃত্যুর কারণ এতিয়াও জানিপরা হওয়া নাই মোবাইল ডিভাইস দর্পণের জড়িয়ে গ্রামাঞ্চলের প্রতিটি ডাকঘরক ডিজিটেলাইজ করা ডাক বিভাগে করেছে ঢেকিয়াজুলির ডাক উপসংমণ্ডলের সোতরটা উপ ডাকঘর 83টা শাখা ডাকঘর ডিজিটেলাইজেশন ভারতীয় ডাক সেবার ডাক সেবার জড়িয়ে গ্রামাঞ্চলের লোকসল এটা লাভান্বিত হব বলে আশা করা হয়েছে ভারতীয় ডাক সেবায় মোবাইল ডিভাইস দর্পণ দুই জড়িয়ে গ্রামাঞ্চলের জনসাধারণে শাখা ডাকঘর উপ ডাকঘর স্পিড পোস্ট রেজিস্ট্রার পোস্ট ব্যাংকিং সুবিধা ইন্স্যুরেন্সের ডাক সেবার সকল সুবিধা এটা লাভ করব দবকা ভেলগুড়িত বাইক আর চারিচকীয় বাহনের মাজত মুখামুখি সংঘর্ষ দুর্ঘটনা গুরুতরভাবে আহত হয়েছে স্কুলিয়া ছাত্রীসহ এজন আহত দুইকে হসপিটালত ভর্তি করা হয়েছে আহত ছাত্রীগীর অবস্থা অতি সংকটজনক বলে জানিপরা গেছে চারিচকীয় বাহনখনে নিয়ন্ত্রণ হেরুয়ে প্রথমে ডিভাইডারত খুন্দা মারি বাইকত পুনের ডিভাইডারত খুন্দা মারে ঘটনাস্থলীত উপস্থিত হয়ে দবকা আরক্ষী আরম্ভ করেছে তদন্ত প্রশাসনে বান্ধি দিয়া নীতি নিয়ম নামানে গুৱাহাটী সিটি বাসর চালক হ্যান্ডিম্যানে এটা বাস আস্থানত প্রতি বাসক দুই মিনিট সময় রোয়ার বাবে নিয়ম বান্ধি দিছে কিন্তু প্রায় সংখ্যক সিটি বাসে নামানে প্রশাসনের এই নিয়ম ডিগবয় বগাপানী চাহ বাগিচার কলঘর সন্মুখ চোরা শ্রমিকের উত্তাল প্রতিবাদ শ্রমিকের অভাব অভিযোগ সমূহ পূরণ নকরাত ক্ষোভিত হয়ে পড়েছে দুদিনিয়াক বাগিচা বন্ধ করে কর্মবিরতি পালন করেছে প্রতিবাদ করেছে শ্রমিকসকলে 6 এপ্রিল তারিখে বাগিচার ম্যানেজমেন্ট বিভাগের শ্রমিকের অভাব অভিযোগ সমূহ কার্যকরী করার আশ্বাস প্রদান করার পিছত পূরণ করলে দাবি সমূহ খালি হয়ে থাকা স্থায়ী শ্রমিকের পদসমূহ শীঘ্রে পূরণ করাক মুঠ 10 দফৈয়া দাবি পূরণক এতিয়া শ্রমিকসকলে করেছে প্রতিবাদ খবর আর আছে কিন্তু তার আগতে একটা সরু বিরতি ভর্তি হওয়ার বিনামূল্যায় শারীরিক আর লিখিত পরীক্ষা অবতীর্ণ হবলে শীর্ষ আরক্ষী বিষয়ার দ্বারা প্রশিক্ষণের ব্যবস্থা আরক্ষী বিষয়া বিপুল মেধির তত্ত্বাবধানত প্রায় 400 পরীক্ষার্থী এই শিবিরত প্রশিক্ষণ গ্রহণ করেছে 45 দিন চলবলিয়া প্রশিক্ষণ শিবিরটি পরিদর্শন করে রাজ্যিক বিজেপি সভাপতি তথা রঙিয়ার বিধায়ক ভবেশ কলিতায় শিবিরটিত উপস্থিত হয়ে বিধায়কগুলি প্রশিক্ষার্থীসলের সঙ্গে মত বিনিময় করে আর আগন্তক পরীক্ষা অবতীর্ণ হবলে উৎসাহ যোগায় রঙিয়ার নিবনুয়াসকলক যুবক যুবতীসকলের অসম তথা কেন্দ্রীয় সরকার বিভিন্ন পদর নিযুক্তির সুবিধার এই প্রশিক্ষণ শিবিরটির আরম্ভণি করা হয়েছে জেলাখনের বিভিন্ন প্রান্তর ক্রীড়া সংগঠক খেলোয়ার দ্বারা প্রশিক্ষণ দিয়া হয়েছে শিবিরটিত আর এই শিবিরটির জড়িয়ে যুবক যুবতী তথা ছাত্র ছাত্রীসল যথেষ্ট উপকৃত হব বলে আশা করেছে উদ্যোক্তাসকলে পুনের নির্মাণের ন রূপত উজ্বলি উঠিব উত্তর গুৱাহাটীর রুদ্রেশ্বর দেবালয় সরকারের পুরাতত্ত্ব বিভাগে প্রায় 2.5 কোটি ব্যয়ের দেবালয় পুনের নির্মাণ তথা মেরামতি করবলে লৈছে আর এই মেরামতি পৌরাণিক সমলের উপর আশ্বাস অটুট রাখি করা হয়েছে 1.5 বছর পিছত পুনের নির্মাণ সম্পূর্ণ হব রুদ্রেশ্বর দেবালয় লক্ষিমপুর মেডিকেল কলেজ হসপিটালত রোগীর পেটরপর উলাল 25 কিলো ওজনের বৃহৎ টিউমার বিগত 5 বছর ধরে পেটত প্রকান্ড টিউমার চিকিৎসালয়ে ঘুরি ফুড়ছিল লক্ষিমপুর বিপরীয়ার মহিলাগী ডিব্রুগড় অসম চিকিৎসা মহাবিদ্যালয়ত মহিলাগীর এই জটিল অস্ত্রোপচার করবলে সাহস গোটাব পৰা নাছিল বিধায়ক প্রদীপ হাজরিকার বিরুদ্ধে ভূমি কেলেঙ্কারী গুরুত্ব অভিযোগ আমগুড়ি সমষ্টির এটা সংস্থার নামত গুৱাহাটীত আবণ্টিত 1 বিঘা 4 কঠা 9 লেচা ভূমি গোপনে হস্তান্তর করার অভিযোগত হস্তক্ষেপ গুৱাহাটী উচ্চ ন্যায়ালয়ের রাজ্য সরকার আর আমগুড়ি সমষ্টির আর্থ সামাজিক উন্নয়ন আর সাংস্কৃতিক বিকাশ মঞ্চলে উচ্চ ন্যায়ালয়ের জাননি পরবর্তী শুনানিত সরকারি মাটি কিয় আমগুড়ি সংস্থায় হস্তান্তর করলে তার উত্তর দিব ন্যায়ালয় আর এই সংস্থার মুরব্বী হয়েছে আমগুড়ি বিধায়ক প্রদীপ হাজরিকা কোকরাঝারের রায়মনত এপসুর 37 সংখ্যক শহীদ দিবস উদযাপন শহীদ দিবসের প্রতিনিধি সভাত গুরুত্বপূর্ণ সিদ্ধান্ত লয় এপসুয়ে বিটিআর চুক্তি রূপায়ণ নহলে 6 মাহের পিছত জঙ্গী আন্দোলনের হুঙ্কার এপসু জখলাবন্ধা এনআরএল পেট্রোল পাম্পর সম্মুখত ভয়ঙ্কর পথ দুর্ঘটনা পেট্রোল পাম্পর সম্মুখত বাগরিল পেট্রোল ভর্তি ট্যাঙ্কার বরষুণের নিয়ন্ত্রণ হেরুয়ায় রাজপথত বাগরি পড়ে ট্যাঙ্কারখন সৌভাগ্যক্রমে রক্ষা পড়ে অঞ্চলটির লোকসকলের বিদেশী রাষ্ট্র মিয়ানমারের এতিয়া তামোলে ভরিছে রাজ্যের বজার দৈনিক হ্রাস পাইছে থলুয়া তামোলের মূল্য
যাৰ বাবে হতাশ হৈ পৰিছে বাক্সাৰ সুবনকাটা নিকাশী আদি অঞ্চলসমূহৰ কৃষক আৰু ক্ষুদ্ৰ ব্যৱসায়ীসকল ৰিলায়েন্স ৰিটেইলে মুকলি কৰিলে নিজৰ এটা নতুন ব্ৰেণ্ড আকিন্দ মুম্বাই জিঅ' ৱৰ্ল্ড ড্ৰাইভত থকা টাইৰা ফ্লেগশ্বিপ ষ্ট'ৰত ৰিলায়েন্স ৰিটেইলৰ বিউটি ৰিটেইল প্লেটফৰ্ম টাইৰাই মুকলি কৰে স্কিন কেয়াৰ ব্ৰেণ্ড আকিন্দ বিগত তিনি মাহৰ কামৰ খতিয়ান আগবঢ়ালে নৱনিযুক্ত মুখ্য কাৰ্যবাহী বিষয়াসকলে পৌৰপতি আৰু পৌৰসভাৰ ক্ষমতা কৰ্তনক লৈ শংকিত নহবলৈ আহ্বান মন্ত্ৰী অশোক সিংহালৰ নগৰীয়া অঞ্চলত জাৱৰ জোঁথৰসমূহ নিষ্কাশন কৰি নগৰীয়া জংঘল স্থাপনৰ পৰিকল্পনা যুগুত কৰিছে কিলাৰ হাইৱেত পৰিণত হাজো গুৱাহাটী ৰাজপথ মঙলবাৰে দদৰাৰ বিপৰীত দিশৰ পৰা অহা এখন দ্ৰুতবেগী আল্ট্ৰাবাছে মহতিয়াই নিয়ে এগৰাকী স্কুটি আৰোহীক আৰু এই দুৰ্ঘটনাত থিতাতে নিহত হয় কামৰূপৰ গোন্ধমূৰৰ হৰ্ষজ্যোতি দাস নামৰ স্কুটি আৰোহীজন ঘটনাটো সংঘটিত কৰিছে বাছ চালকে তাৰ পিছতে কৰিছে পলায়ন উমৰাংচুৰ গল্ফ কোৰ্চ ৰোডত স্কুটি আৰু বলেৰ' কেম্পাৰৰ মাজত মুখামুখি সংঘৰ্ষ হয় আৰু এই দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে উমৰাংচু বিবেকানন্দ কেন্দ্ৰ বিদ্যালয়ৰ দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰই নিহত ছাত্ৰজনৰ নাম হৈছে সঞ্জয় শৰ্মা বিদ্যালয়ৰ পৰা স্কুটিৰে আহি থকা অৱস্থাতে সংঘটিত হয় দুৰ্ঘটনাটো গুৱাহাটীৰ ৰূপনগৰস্থিত অসম জৰীপ আৰু বন্দবস্তি প্ৰশিক্ষণ কেন্দ্ৰৰ বিৰুদ্ধে মণ্ডল নিযুক্তিত কেলেংকাৰীৰ অভিযোগ এই অভিযোগ উত্থাপন কৰিছে আৰ টি আই কৰ্মী দিলীপ নাথে আৰ টি আই বি টি চি আৰু কাৰ্বি আংলঙৰ বাবে সংৰক্ষিত মণ্ডল নিযুক্তি প্ৰক্ৰিয়াত নিৰ্দিষ্ট ঠাইৰ প্ৰাৰ্থীৰ বিপৰীতে কেন্দ্ৰটোৰ অঙহী বঙহীকহে নিযুক্তি দিয়াৰ অভিযোগ তুলি আৰ টি আই কৰ্মীগৰাকীয়ে কৰিছে অভিযোগ ভাৰতবৰ্ষৰ 13 ৰাজ্যৰ 547 জিলাত মঙলবাৰৰ পৰা আৰম্ভ হৈছে প্ৰাপ্তবয়স্কসকলৰ বাবে যক্ষ্মা ৰোগৰ প্ৰতিৰোধী টীকাকৰণ অভিযান অসমৰো শিৱসাগৰ আৰু লখিমপুৰ জিলাত প্ৰথমবাৰৰ বাবে পাইলট প্ৰজেক্ট হিচাপে আৰম্ভ কৰা হৈছে যক্ষ্মা ৰোগ প্ৰতিৰোধী টীকাকৰণ অভিযান যক্ষ্মা প্ৰতিৰোধী টীকাকৰণ ল'বৰ বাবে ইতিমধ্যে শিৱসাগৰ জিলাত 157,783গৰাকীয়ে নাম পঞ্জীয়ন কৰা বুলি জানিবলৈ দিছে স্বাস্থ্য বিভাগে মঙলবাৰৰ পৰা শিৱসাগৰ আৰু লখিমপুৰ জিলাৰ চৰকাৰী চিকিৎসালয় স্বাস্থ্য কেন্দ্ৰসমূহত বিনামূলীয়াকৈ ভেকচিন প্ৰদান কৰিছে প্ৰাপ্তবয়স্ক লোকক প্ৰাপ্য ধন বিচাৰি হাহাকাৰ ডিব্ৰুগড়ত এদল নিৰাপত্তাৰক্ষীৰ ভেনগাৰ্ড ছিকিউৰিটি ছাৰ্ভিচ এণ্ড ছিষ্টেম নামৰ ছিকিউৰিটি গাৰ্ড এজেঞ্চিৰ জৰিয়তে বিগত 2021 চনৰ নৱেম্বৰ মাহৰ পৰা 23 বৰ্ষৰ মাৰ্চ মাহলৈকে এম চি এছত কৰ্মৰত আছিল 210 নিৰাপত্তাৰক্ষী অভিযোগ অনুসৰি প্ৰতিটো মাহতে তেওঁলোকৰ পৰা 12% দৰমহা ধন কোম্পানীয়ে কাটি থৈছিল পি এফৰ নামত কিন্তু নিৰাপত্তাৰক্ষীসকলৰ দৰমহাৰ ধন কটাৰ নামত দিয়া হোৱা নাছিল কোনো ধৰণৰ পি এফ পি এফ নাম্বাৰো দিয়া নাছিল কাটি থোৱা ধন সোমোৱা নাছিল পি এফ একাউণ্টত চুক্তি অনুসৰি 17 মাহৰ অন্তত অসম চিকিৎসা মহাবিদ্যালয়ত এজেঞ্চিৰ কাম সম্পূৰ্ণ হৈছিল আৰু কৰ্মৰ পৰা অব্যাহতি দিয়া হৈছিল যদিও কাটি থোৱা পি এফৰ ধন ঘূৰাই দিয়া নাছিল কোনো লোককে সোমবাৰে ছিকিউৰিটি গাৰ্ড এজেঞ্চিটোৰ শতাধিক কৰ্মীক পি এফ পইচা দিয়া নামত ডিব্ৰুগড়ৰ বিভিন্ন স্থানলৈ মাতি পঠিয়াই যদিও উক্ত স্থান এৰি পলায়ন কৰে এজেঞ্চিৰ লোকে পাছত এজেঞ্চিৰ ছুপাৰভাইজাৰক আবদ্ধ কৰি ৰাখে এজেঞ্চিৰ কৰ্মচাৰীসকলে কাজিৰঙাৰ জনাঞ্চলত ঢেকীয়াপথীয়া আতংক উদ্যানখনৰ কহৰা বনাঞ্চলৰ অন্তৰ্গত জাপৰি পথাৰ ডেৰগয়া পামৰ ৰঙালাৰ খেতিত সোমাল প্ৰকাণ্ড ঢেকীয়াপথীয়া বাঘ আতংকিত গাঁওবাসীয়ে বাঘটোক জনাঞ্চলৰ পৰা বনাঞ্চললৈ খেদি পঠিয়াবলৈ অনুৰোধ জনাইছে বন বিভাগক ৰাজ্যৰ প্ৰতিখন বজাৰতে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলিৰ দামে জোৰোলা কৰিছে জনতাক অস্বাভাৱিক হাৰত বৃদ্ধি পাইছে শাক পাচলিৰ মূল্য শেহতীয়াকৈ শাক পাচলিৰ দামে জোৰোলা কৰিছে সাধাৰণ জনতাক কাকজান চাহ বাগিচাৰ পথাৰৰ মাজত খন্দা গাঁতত ডুবি প্ৰাণ গ'ল 2 শিশুৰ পথ নিৰ্মাণৰ বাবে এক্সভেটৰেৰে মাটি খন্দাৰ ফলত পথাৰত সৃষ্টি হৈছিল এটা গাঁত আৰু এই গাঁতত পৰি শনিবাৰে প্ৰাণ হেৰুৱাইছিল 2 শিশুৱে এই সন্দৰ্ভত ঠিকাদাৰ ৰাজু আগৰৱালাৰ বিৰুদ্ধে দেবেৰাপাৰা আৰক্ষী চকীত ভুক্তভোগী পৰিয়ালে ৰুজু কৰিছে এক গোচৰ বাইহাটা চাৰিআলিৰ এটা সদা ব্যস্ত পথে জমৰ যাতনা ভোগাইছে পথচাৰীক পথচোৱাত সৃষ্টি হৈছে পুখুৰী সদৃশ দ গাঁত আৰু এইসমূহে আনিছে এতিয়া ভাবুকি স্থানীয় ৰাইজে অনতিপলমে ৰাজপথৰ মেৰামতি কৰাৰ আহ্বান জনাইছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ লোক নিৰ্মাণ বিভাগ তথা চৰকাৰক মৰণফাণ্ডলৈ পৰিণত হৈছে কোলাজান বগীবিল চুকাফা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ ৰাষ্ট্ৰীয় ঘাইপথটোৰ দুৰৱস্থাই এতিয়া জলাকলা খুৱাইছে প্ৰতিজন পথচাৰী পথটোৰ দুৰৱস্থা সন্দৰ্ভত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক অৱগত কৰিছে যদিও আজি পৰ্যন্ত কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ বিয়াগুম সংস্থাটোৰ বিৰুদ্ধে তামোলপুৰ জিলাৰ গুৰেশ্বৰ ৰামগাঁও বগামাটি পথৰ দুৰৱস্থাই যাতায়াত ভোগাইছে এতিয়া ৰাইজক বিধ্বস্ত পথ নিৰ্মাণৰ দাবীত গুৰেশ্বৰত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে শীঘ্ৰে পথটো নিৰ্মাণ নকৰিলে জংগী আন্দোলনৰ হুংকাৰ
ছয় ছাত্ৰ সংগঠনৰ। দবকা দ্ৰুতবেগী ডাম্পাৰ আৰু বাহনৰ দৌৰাত্ম দ্ৰুতবেগী ডাম্পাৰ আৰু বাহনৰ দৌৰাত্মৰ বাবে দবকা সংৰক্ষিত বনাঞ্চলৰ মাজেৰে যোৱা 36 নং ৰাষ্ট্ৰীয় ঘাইপথত পাৰাপাৰ হোৱা বন্য হস্তিও এতিয়া আতংকিত হৈ পৰিছে। বাক্সা ভাৰত ভূটান সীমান্তত যাতায়াতৰ নামত ৰাইজৰ দুৰ্ভোগ। দিৰিং নৈৰ মাজেৰে বিপদ সংকুল যাতায়াত অব্যাহত অঞ্চলটোৰ ৰাইজৰ 4 বছৰ পূৰ্বে ভূটানৰ পৰা বৈ অহা বাহনী পানীয়ে ভাঙি পেলাইছিল দিৰিং নদীৰ পকী দলংখন। অতি শীঘ্ৰে নৈৰ ওপৰত থকা পকী দলংখন পুনৰ নিৰ্মাণ কৰাৰ দাবী। চৰকাৰী ধান ক্ৰয় কেন্দ্ৰ মুকলি কৰি নিদিয়াৰ সুযোগ গ্ৰহণ কৰি একাংশ দুষ্টচক্ৰ চলাইছে কম মূল্যত ধান ক্ৰয়ৰ বেহা, যাৰ ফলত বিপদত পৰিছে কৃষকসকল। চৰকাৰে উচিত মূল্যত কৃষকৰ ধান ক্ৰয় কৰিছিল যদিও সম্প্ৰতি সেই প্ৰক্ৰিয়া বন্ধ হৈ থকাত বিপাকত পৰিছে কৃষকসকল। তিনিচুকীয়াৰ ফিলবাৰীত অচল জলসিঞ্চন বিভাগৰ পানী যোগান আঁচনি। খেতিপথাৰত পানী বিচাৰি নাপায় এতিয়া স্থানীয় চহা খেতিয়কসকলে পথাৰ এৰি উপস্থিত হৈছে ফিলবাৰীত থকা জলসিঞ্চন বিভাগৰ কাৰ্যালয়। অৰ্ধনিৰ্মিত এখন বিদ্যালয় এতিয়া এৰাবাৰীত পৰিণত। ওদালগুৰি সোণাজুলি উচ্চ মাধ্যমিক বিদ্যালয়ত গৃহটি সম্পূৰ্ণ হৈ নুঠাৰ বাবে এতিয়া বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িব লগা হৈছে কোঠাত, ভঙা টিনৰ কোঠাত। 2021 চনতে ঠিকাদাৰে বিদ্যালয়খনৰ গৃহৰ কাম প্ৰায় 50% সম্পূৰ্ণ কৰিছিল যদিও আজিও সম্পূৰ্ণ হৈ নুঠিল 50% কাম। শিৱসাগৰ জিলা চৰকাৰী চিকিৎসালয় আৰু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত যোৱা 4-5 দিন ধৰি ৰেবিজ ভেকচিন নথকাত হাহাকাৰ লাগিছে এতিয়া ৰোগীৰ মাজত। ৰেবিজ ভেকচিন নথকা কুকুৰ মেকুৰী তথা জীৱ জন্তুৱে কামোৰা আঁচোৰা বহু লোক চিকিৎসালয়লৈ গৈ বিমুখ হৈ ঘূৰি আহিবলগীয়া হৈছে। কাজিৰঙাৰ এনিমেল কৰিডৰত সৌৰ শক্তিচালিত ষ্ট্ৰীট লাইট লগোৱা কেন্দ্ৰ কৰি সৃষ্টি হৈছে বিতৰ্কৰ। জীৱ জন্তু অহা যোৱা পথ নিশা পোহৰ ব্যৱস্থা কৰাক লৈ সৰব হৈ পৰিছে প্ৰকৃতিপ্ৰেমীসকল। এই ষ্ট্ৰীট লাইটে জীৱ জন্তুৰ বাবে কঢ়িয়াইছে অশনি সংকেত। বৰফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ নামত বিটিচি চৰকাৰে আৰম্ভ কৰিছিল বৰফা ছুপাৰ 50। প্ৰথম বৰ্ষৰ বৰফা ছুপাৰ 50ৰ 50 গৰাকী ছাত্ৰ ছাত্ৰীৰ ভিতৰত 48 গৰাকীয়ে নীটত সফলতাৰে উত্তীৰ্ণ হৈছে। বিশ্বৰ 4খন দেশৰ বাবে থিংক টেংক হিচাপে কাম কৰি বহিৰাষ্ট্ৰত উজলিছে শিৱসাগৰৰ শুকান পুখুৰী জীয়ৰী দৰ্শনা মজুমদাৰ বৰুৱা। আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ বাবে ভাৰত মহাসাগৰৰ লগতে দক্ষিণ চীন সাগৰত সাগৰীয় নিৰাপত্তা আৰু ভূ ৰাজনীতি সন্দৰ্ভত থিংক টেংক হিচাপে কাম কৰাৰ পিছত এইবাৰ অষ্ট্ৰেলিয়ালৈ আমন্ত্ৰণ লাভ কৰিছে দৰ্শনা মজুমদাৰ বৰুৱাই। News18ত কলিয়াবৰৰ হেমপ্ৰভা বিশ্বাসৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে এতিয়া মুখ্যমন্ত্ৰীয়ে শুভেচ্ছা জনাইছে যুৱতীগৰাকীক। বিহু বিশ্ব অভিলেখত অংশগ্ৰহণ কৰি লাভ কৰা ধনেৰে মাতৃক এখন চাহ তামোল দোকান খুলি দিয়া হেমপ্ৰভাক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কৰ্মৰ বাবে প্ৰশংসা কৰি সামাজিক মাধ্যমৰ যোগেদি জনাইছে শুভেচ্ছা। মঙলদৈত দুৰ্যোগ প্ৰশমন বিভাগৰ দ্বাৰা কিন্নৰসকললৈ সজাগতা সভাৰ আয়োজন কৰা হৈছে। এই সভাত উপস্থিত থাকে জিলাখনৰ প্ৰায় 50 গৰাকী কিন্নৰ। মঙলদৈত ইউথ ক্লাবত দৰং জিলাৰ দুৰ্যোগ প্ৰশমন বিভাগৰ দ্বাৰা প্ৰাকৃতিক দুৰ্যোগ সময়ত কেনেদৰে নিজকে ৰক্ষা কৰিব পাৰি তাক লৈ সজাগতা সভাত এই প্ৰশিক্ষণ প্ৰদান কৰা হয়। সীতাজখলাৰ পঞ্জীয়ন দিৱস পালন কৰা হৈছে। মঙলবাৰে জাগীৰোডৰ বহুমুখী প্ৰেক্ষাগৃহত দিনজোৰা কাৰ্যসূচীৰে পালন কৰা হৈছে সীতাজখলাৰ প্ৰতিষ্ঠা দিৱস আৰু এই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আয়োজন কৰা হৈছে কৃষক সভা। সীতাজখলাৰ 67 সংখ্যক প্ৰতিষ্ঠা দিৱসত অনুষ্ঠিত কৃষক সভাত উপস্থিত থাকে মন্ত্ৰী পীয়ুষ হাজৰিকা। এই সভাত সীতাজখলাৰ নন্দলাল উপাধ্যায়ৰ ৰাজ্যিক কৃষক বঁটা প্ৰদান কৰা হয়। এইবাৰ কৃষক বঁটা প্ৰদান কৰা হয় বাক্সা জিলাৰ উত্তৰাঞ্চলিক জেনেৰেল পাগলাটিয়া ডাং বান্ধ কমিটিক। আনহাতে 2024 বৰ্ষৰ কৃষক বঁটা প্ৰদান কৰা হয় লখিমপুৰৰ সান্দখোৱাৰ লফুৱা গাঁও উন্নয়ন সমিতিক। মঙলবাৰে এই সভাতে উন্মোচন কৰা হয় সীতাজখলাৰ যাত্ৰা পুথি আৰু সীতাজখলা নামৰ স্মৃতিগ্ৰন্থ। জাগীৰোডৰ ডাবৰঘাটত 1 জুলাইৰ পৰা 4 দিনীয়াকৈ আয়োজন কৰা হৈছে বাঞ্চৱা মিছৱান খাম উৎসৱ আৰু এই উৎসৱৰ বাবে প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে। এই উৎসৱত অংশগ্ৰহণ কৰিব কাৰ্বি আংলং আৰু মেঘালয়ত বসবাস কৰা তিৱাল লোকসকলে। দীপৰ বিল সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা। উচ্চতম ন্যায়ালয়ত দাখিল কৰা ৰাজহুৱা স্বাৰ্থজনিত আবেদনৰ পিছত ন্যায়ালয়ে 2025 বৰ্ষৰ ভিতৰতে এলিফেণ্ট কৰিডৰ আৰু ৰেল লাইনৰ উৰণ সেতু নিৰ্মাণৰ নিৰ্দেশ দিয়া হৈছে। ৰেলৰ খুন্দাত বহু বন্য হস্তী মৃত্যু হোৱাৰ বাবে এই নিৰ্দেশনা উচ্চতম ন্যায়ালয়ৰ। গহপুৰৰ ব্ৰহ্মজান দৰিয়াঘাটত জাক জাক বগলীৰ দৃষ্টিনন্দন দৃশ্য। 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা ব্ৰহ্মজান নৈ পাৰৰ দৰিয়াঘাট অৰণ্যত গছ গছনিসমূহত দেখিবলৈ পোৱা গৈছে জাক জাক বগলী আৰু এই শ শ বগলীৰ জাকসমূহক ৰক্ষণাবেক্ষণ দিয়ে স্থানীয় ৰাইজে। তেজপুৰৰ নৱনিৰ্মিত হজৰাপাৰ ষ্টেডিয়ামখন শুভাৰম্ভৰ পূৰ্বে মেলিছে ফাট। তাৰোপৰি ষ্টেডিয়াম খেলপথাৰ নিৰ্মাণতো উঠিছে বিসংগতিৰ অভিযোগ। ইয়াৰ লগতে নিৰ্মাণকাৰী ঠিকাদাৰে অতি নিম্নমানৰ কাম কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে তেজপুৰবাসীয়ে।
দুলিয়াজানত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা চতুৰ্থ ৰাষ্ট্ৰীয় আৰ্ম ৰেষ্টিং চেম্পিয়নশ্বিপত কস্তুৰী শৰ্মাৰ চমকপ্ৰদ প্ৰদৰ্শন। প্ৰতিযোগিতাত গ্ৰেণ্ডমাষ্টাৰ শাখাত কস্তুৰী শৰ্মাই লাভ কৰিলে দুটাকৈ সোণৰ পদক আৰু এই সাফল্যৰ লগতে গ্ৰীচত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় আৰ্ম ৰেষ্টিং চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিব কস্তুৰীয়ে। চতুৰ্থ ৰাষ্ট্ৰীয় পাঞ্জা আৰ্ম ৰেষ্টিং চেম্পিয়নশ্বিপত দুটাকৈ পদক জয়েৰে উজলিল ঢেকিয়াজুলি গৌৰৱ দীপনজ্যোতি নাথ। পাঞ্জা খেলুৱৈগৰাকীয়ে এতিয়া গ্ৰীচত অনুষ্ঠিত হ'বলগীয়া আন্তঃৰাষ্ট্ৰীয় পাঞ্জা চেম্পিয়নশ্বিপ আৰু বাংগালোৰত অনুষ্ঠিত হ'বলগা এছিয়ান পাঞ্জা চেম্পিয়নশ্বিপ হৈ ভাৰতৰ হৈ খেলাৰ সুযোগ লাভ কৰিছে। অন্ধ্ৰপ্ৰদেশৰ নতুন ৰাজধানী হ'ব অমৰাৱতী। শপত গ্ৰহণৰ পূৰ্বে বিজয়ৱাড়াত অনুষ্ঠিত এই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰে টিডিপিৰ মুৰববী এন চন্দ্ৰবাবু নাইডু। বিমান দুৰ্ঘটনাত মৃত্যু মালদ্বীপৰ উপ ৰাষ্ট্ৰপতি চাউলুছ চেলিমাৰ। বিমানখনত থকা আন ন যাত্ৰীৰো কৰুণ মৃত্যু হৈছে। সোমবাৰৰ পৰা সন্ধানহীন হৈ আছিল উপ ৰাষ্ট্ৰপতি থকা বিমানখন। মঙলবাৰে দেশখনৰ উত্তৰ প্ৰান্তৰ পাহাৰত সন্ধান লাভ কৰে ভূপতিত বিমানখনৰ। উপ ৰাষ্ট্ৰপতি চাউলুছ চেলিমাৰ মৃত্যু নিশ্চিত কৰিছে দেশখনৰ ৰাষ্ট্ৰপতি লাজাৰাছ চকৱেৰে। সোমবাৰে দক্ষিণ পূব আফ্ৰিকাৰ মালবীৰ উপ ৰাষ্ট্ৰপতি চাউল চেলিমা আৰু নজন লোকক কঢ়িয়াই আনিছিল এই বিমানখনে। সোমবাৰে মাজ আকাশৰ পৰা বিমানখনৰ কোনো সুংসূত্ৰ নোহোৱাত হাহাকাৰ লাগিছিল দেশখনত। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।